Kumar 13. Chali Zyada, Achi Kamai Ka Vada. Kumar Engineering, we understand your need. Big breaking সন্ধান উলাইছে নেপালৰ আকাশত সন্ধানীৰ বহা হেলিকপ্টাৰখনৰ হেলিকপ্টাৰখনত থকা 5 জন লোকৰ মৃতদেহ উদ্ধাৰ হৈছে লামাজুৰা দন্দৰ লিখু গাঁৱত উদ্ধাৰ হৈছে হেলিকপ্টাৰখন স্থানীয় ৰাইজে উদ্ধাৰ কৰিছে মৃতদেহ কেইটা পাহাৰৰ এজোপা গছত খুন্দা মৰাত ভূপৱতিত হৈছিল হেলিকপ্টাৰখন এই মুহূৰ্তৰ শেহতীয়া কৈ আৰু ডাঙৰ খবৰটো জনাবলৈ চেষ্টা কৰিছো পৰিচয় উদ্ধাৰ হোৱা নাই মৃত লোককেইজনৰ হেলিকপ্টাৰখনত পাইলটৰ সৈতে 5 গৰাকী বিদেশী নাগৰিক আছে পুৱা 10:05 মিনিটত হেলিকপ্টাৰখনৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈছিল উৰণৰ কিছু সময়ৰ পিছতে সন্ধানহীন হৈছিল মানাং এয়াৰৰ 9NAMV হেলিকপ্টাৰখন আৰু এই মুহূৰ্তত শেহতীয়াকৈ খবৰ আহিছে নেপালত যিখন হেলিকপ্টাৰ সন্ধানহীন হৈ আছিল সেইখনৰ সন্ধান পোৱা গৈছে 5 গৰাকী লোকৰ মৃতদেহ উদ্ধাৰ হৈছে লামাজুৰা দন্দৰ লিখু গাঁৱত উদ্ধাৰ হৈছে এই হেলিকপ্টাৰখন আৰু মৃতদেহ কেইটা ইতিমধ্যে উদ্ধাৰ কৰিছে যিকে গৰাকী বিদেশী বুলি জানিব পৰা গৈছে পাইলট গৰাকী আছিল আৰু এই কে গৰাকী হৈছে বিদেশী পৰ্যটক তেওঁলোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে এজোপা গছত খুন্দা মাৰিছিল তাৰ ফলত ভূপতিত হৈছিল হেলিকপ্টাৰখন কিন্তু পৰিচয় এতিয়ালৈকে বিদেশী নাগৰিক কে গৰাকীৰ উদ্ধাৰ হোৱা নাই পুৱা 10:05 মিনিটত হেলিকপ্টাৰখনৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈছিল আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছো চিভিল Aviation Authority of Nepal ইতিমধ্যে টুইট কৰিছে তেওঁলোকে জনাইছে হেলিকপ্টাৰখন পোৱাৰ কথা ইতিমধ্যে জনাইছে 9NAMV এখন হেলিকপ্টাৰ তেওঁলোকে পাইছে 10:05 মিনিটত য'ত হেলিকপ্টাৰখনৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছিল পেছেঞ্জাৰ্ছ আছিল তাত 6 গৰাকী তাৰে 5 গৰাকী বিদেশী নাগৰিক এগৰাকী পাইলট ইতিমধ্যে তাত কেপ্টেইন এগৰাকী আছিল লিখি দিয়া হৈছে আৰু ইতিমধ্যে কাঠমাণ্ডুৰ পৰা উৰা মাৰিছিল আৰু সংযোগ বিচ্ছিন্ন হৈছিল 10:05 মিনিটত শেহতীয়াকৈ সন্ধান পোৱা গৈছে শেহতীয়াকৈ এই ডাঙৰ খবৰটো আমি আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ লগতে ভিজুৱেলছ দেখুৱাইছো টুইটটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ সন্ধান ওলাইছে নেপালৰ আকাশত সন্ধানহীন হোৱা এখন হেলিকপ্টাৰ 5 গৰাকী তাত বিদেশী নাগৰিক আছিল এগৰাকী পাইলট এগৰাকী কেপ্টেইন আৰু ইতিমধ্যে উদ্ধাৰ হৈছে আটাইকে এগৰাকী 5 গৰাকীৰ মৃত অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ কেইটা উদ্ধাৰ কৰা হৈছে চালক গৰাকীৰ খবৰ এতিয়ালৈকে অহা নাই এগৰাকী চালক আছিল সেই চালক গৰাকীৰ মৃত্যু হৈছে নে নাই সেই খবৰ অহা নাই বা তেওঁ কলৈ কোন সেই খবৰো এতিয়ালৈকে অহা নাই লামাজোৰা দন্তৰ লিখু গাঁৱত উদ্ধাৰ হৈছে হেলিকপ্টাৰখন স্থানীয় ৰাইজে ইতিমধ্যে এই মৃতদেহ কেইটা উদ্ধাৰ কৰিছে কিন্তু বিদেশী নাগৰিক কেইজনৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ হোৱা নাই চিভিল এভিয়েশ্যন অথৰিটি অফ নেপালে ইতিমধ্যে টুইট কৰি জনাইছে এই খবৰ আৰু খবৰ আছে মিডডে 18ত জনাই থাকিম লো সোৱান এটা বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড চলি জ্যাদা আচ্ছি কমাই কা ৱাদা কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড ইয়োর নিড UCCৰ সন্দৰ্ভত AIUDF প্ৰধান বদৰুদ্দিন আজমলে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ইউনিফৰ্ম চিভিল কোড প্ৰৱৰ্তন হলে সমগ্ৰ মুছলমান সমাজ ধ্বংস হ'ব বুলি মন্তব্য কৰিছে আজমলে মন্তব্য শুনক মইতো কেউ দিব পাৰে মই তেখেতৰ খৰিদা গোলাম নেকি মইতো তেখেতৰ খৰিদা গোলাম নহয় না হা আমাৰ কৌমক আজি এই যে UCC আহি আছে ইউনিফৰ্ম চিভিল কোড গোটেই মুছলিম সমাজক ধ্বংস কৰি দিব আর আমি তার বিষয় কথার উপরে কথা মানি চলি হব নাকি সব মিশা মাছ ভুয়া মাছ চাই আছে দোয়া করব আপনাদের ওকে থ্যাংক ইউ তিনটা তো আগে আমার দুইটা আছিল বরপেটা আর ধুবড়ি করিমগঞ্জ আমার যাবার 7000 ফুটে আমি আসছি এই তিন সিট আছিল বিজেপি যেতিয়া এটা শেষ করে দিলে বরপেটা নগাঁও হয়েছে নগাঁও যদি রকিবুল হোসেন সাহেব লাগে কারণে যে সহজ হয় আমার কারণে সহজ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈও আজমলে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিলাসীপাৰা পূব পশ্চিম গোৱালপাৰা সমষ্টি দুটা বিলুপ্তিকৰণৰ বিৰোধিতা কৰিছে আজমলে কংগ্ৰেছ আৰু বিজেপিয়ে মিলি ষড়যন্ত্ৰ কৰাৰ অভিযোগ তেখেতে তুলিছে সমষ্টি পুনৰ নিৰ্ধাৰণক অন্যায় আখ্যা দিছে বদৰুদ্দিন আজমলে বিলাসীপাৰা পূব গোৱালপাৰা পশ্চিম দুটাই শেষ হৈ গ'ল মুখ্যমন্ত্ৰী ৰকিবুল হুছেইনৰ সামগ্ৰী সুৰক্ষিত কৰি দিছে কাৰণ ৰকিবুল হুছেইন ধুবুৰীত লোকসভা নিৰ্বাচন খেলিলে আজমলৰ এটা খুন্দাতে শেষ হৈ যাব বুলি
ৰকিবলক নগাঁওতে সুৰক্ষিত ৰাখিবলৈ সুবিধা কৰি দিছে মুখ্যমন্ত্ৰীয়ে এনেধৰণে মন্তব্য কৰিছে আৰু কি কি কৈছে বিষয়টো সংক্ৰান্তত আমি শুনাবলৈ চেষ্টা কৰিম কৰিছে আমি এইটো ভাল পোৱা নাই আমি খুচ নহয় আমি নাৰাজ এনে বিলাসীপাৰা ষ্টৰেজ দুইটাই শেষ হৈ গ'ল গোৱালপাৰা ষ্টৰেজ এইটো শেষ হৈ গ'ল এই নাইন চাবিৰ বিৰুদ্ধে আজি আমাৰ অফিচ বিয়াৰসকল কেইবাজন এম এল এ সুপ্ৰিম কোৰ্টত কেছ দাখিল কৰিছে আৰু আজি প্ৰেছ কনফাৰেঞ্চত দিল্লী চহী কি কি হৈছে কংগ্ৰেছ আৰু বিজেপিয়ে মিলি কি ষড়যন্ত্ৰ কৰিছে এইটোৰ কথা চব খোলা খুলি উঠাই বিদ তদন্ত ইসকলে দিল্লী দাঙি ধৰিছে কি কৰিছে মোৰ কমৰ মজবুত কৰিছে নেকি ডিলিমিটেশ্যন ৰকিবুলোচনে বাৰ বাৰ এইটো কৈ আছে মই দেখিছোঁ হা আজি ৰকিবুলৰ আপোনালোকে যদি হিচাপ আপোনালোকে পঢ়ালেখা মানুহ গৈ মেপ উঠাই চাওক ৰকিবুলৰ চামাগুৰি ফ্ৰী কৰি দিছে ডক্টৰ হেমন্ত বিশ্ব শৰ্মাই নগাঁও নাছিল আগে কোনোদিন মাইনৰিটি ছিট নাছিল সেইটো ছিট কৰি দিছে মতলব ৰকিবুল চাহ এইবাৰ ধুবুৰীত নুঠে ভয় খাইছেতো আজমল চাহৰ চামনে এক ধাক্কাই শেষ হৈ যাব এতিয়া নগাঁৱত যাব আমি নগাঁৱত তেখেতৰ পিছা কৰিম আৰু সেইটোও কৰিছে হেমন্ত বিশ্ব শৰ্মাই কেনে দুজনক মিত্ৰালী আছে ডেইলি বাৰটা চাৰে বাৰটা বাজে ৰাতিৰ পিছত দুজনৰ বুজাবুজি হয় কোন কেঁচু কেনেকুৱা কৰিব লাগে কেনেকুৱা কৰিব লাগে যিসকলে লাভ পাইছে প্ৰথম দিন যেতিয়া খচৰাটো ওলাইছে ডিলিমিটেশ্যন ভূপেন বৰা চাহাবে কি কৈছিল বোলে আমাৰ লাভি হৈছে আমাক ৱাক অভাৰ দিছে বিজেপিয়ে বিজেপিয়ে ৱাক অভাৰ এটা বুজাবুজিৰ ভিতৰত দিছে এনেই দিব নেকি সেইফালে কংগ্ৰেছৰ লগত মহাযুদ্ধ আৰু এইফালে আমাক ৱাক অভাৰ দিছে মাইনৰিটি ছিট কমচে কম দহটা এইবোৰ এইবাৰ শেষ কৰি দিলে এইটো আমাৰ লগত ভাল আমাৰ লগত ভাল হোৱাৰ পৰিচয় না বেয়া হোৱাৰ পৰিচয় আমিতো এইটো চেলেঞ্জ কৰি আছোঁ আজি কৰিছোঁ আজিলৈকে কংগ্ৰেছেতো কৰা নাই কোনো কেছ বৰপেটা এৰিলে এ আই ইউ ডি এফে এইবাৰ নগাঁৱত প্ৰাৰ্থী দিব এ আই ইউ ডি এফে ধুবুৰী আৰু কৰিমগঞ্জতো থাকিব এ আই ইউ ডি এফৰ প্ৰাৰ্থী সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ মন্তব্য কৰিছে এধৰণে আজমলে তিনিটাতো আগে আমাৰ দুইটা আছিল বৰপেটা আৰু ধুবুৰী করিমগঞ্জ আমার যোবার 7000 ভোটে আমি আইছো এই তিন সিট আছিল বিজেপি এটা যেতিয়া এইটো শেষ করে দিলে বরপেটা নগাঁও হয়েছে নগাঁও যদি রকিবুল হোসেন সাহর লাগে কারণে যদি সহজ হয় আমার কারণে সহজ রকিবুল হোসেন সাহর হোম টাউন নগাঁও আমারও হোম সিট নগাঁও আমি ধুবুরীত দিম নগাঁত নিশ্চয় দিম ইনশাল্লাহ আর করিমগঞ্জত সিট আমি দিম ব্রিটেইনত অসম সাহিত্য সভার রূপালী জয়ন্তী উদযাপন ব্রিটেইনৰ লেইচেষ্টাৰত 8 জুলাইত উদযাপন কৰা হয় এই অনুষ্ঠান আন সাংস্কৃতিক অনুষ্ঠানৰ লগতে পণ্ডিত হেমচন্দ্ৰ গোস্বামীৰ জীৱনভিত্তিক তথ্যচিত্ৰ দ্য গ্ৰেটেষ্ট লিজেণ্ডেৰী স্কলাৰ ফ্ৰম আছাম পণ্ডিত হেমচন্দ্ৰ গোস্বামীৰ প্ৰদৰ্শিত হয় শ্ৰুতিছ ক্ৰিয়েশ্যনৰ দ্বাৰা নিৰ্মিত তথ্যচিত্ৰখনৰ মুখ্য প্ৰযোজক ডাক্তৰ নৱ গোস্বামী কাৰ্যবাহী প্ৰযোজক শ্ৰুতি জৈন আৰু পৰিচালনা টুনা গৌতমৰ উল্লেখ কৰি থওঁ তথ্যচিত্ৰখনৰ ইতিমধ্যে সফলতাৰে আমেৰিকাৰ ৱাশ্বিংটন ডিচিত প্ৰিমিয়াৰ হৈছে অসম সাহিত্য সভাৰ যুক্তৰাজ্যৰ শাখা সভাপতি মঞ্জিৰা চৌধুৰীৰ নেতৃত্বত এই অনুষ্ঠানত সাহিত্য সভাৰ পতাকা উত্তোলনেৰে শুভাৰোপণি কৰা হৈছে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা অসম সাহিত্য সভাৰ প্ৰাক্তন উপসভাপতি মৃণালিনী দেৱী ডক্টৰ জয়ন্ত বিশ্বশৰ্মা প্ৰমুখ্যে উপস্থিত থকাৰ উপৰিও হেমচন্দ্ৰ গোস্বামীৰ আমেৰিকা নিবাসী নাতি ডক্টৰ নৱ গোস্বামী আৰু তেওঁৰ জ্যেষ্ঠ ভগ্নী কণিকা গোস্বামী শৰ্মাও অনুষ্ঠানত উপস্থিত থাকে এক ভাষণ প্ৰসংগত ডক্টৰ নৱ গোস্বামীয়ে সাহিত্য সভাৰ তেওঁলোকৰ কৰ্মৰ শলাগ লয় আৰু হেমচন্দ্ৰ গোস্বামী ন্যাসৰ তৰফৰ লেংগুৱেজ লিটাৰেচাৰ কালচাৰ এণ্ড হেৰিটেজ কৰি আছো তাত এটা ডিজিটেল লাইব্ৰেৰী আমি ষ্টাৰ্ট কৰি দিছোঁ এইটো কামবিলাক আৰম্ভ হৈছে কিন্তু আমি তেওঁৰ নেক্সট জন্মদিনৰ 8 তাৰিখে এইটো ইনগ্ৰেট কৰিম য'ত চব অসমীয়া কিতাপ 100 বছৰ ওপৰৰ আগৰবিলাকো কিতাপ মেগাজিন চব ডিজিটেলাইজ কৰি আছোঁ মানদণ্ড 26 states